পাই গলো মই আইমানক লগ পালো ইয়া আমার গণেশ বাবা হুই আছে এইজনী এইজনী হল পাটি আমি কি খাম আজি মাংগুচা মাংগুচা এই আহি পালো মাহঁতৰ ঘৰ এই ডিম্পি চিম্পিয়ে বনাইছে খানা চিমিয়ে মাংস ডিম্পিয়ে বনাইছে কাস্টার্ড ফাৰ্ষ্ট এনেকে গাখীৰখিনি গৰম কৰি লৈছে এইটো গুলি লৈছে আৰু এই কাষ্টাৰ্ড পাউডাৰটো গাখীৰত গুলি পেলাই বইল কৰা গাখীৰখিনি ঢালি দিছে ন ডিম্পি মানে আইমনৰ কেৰাহীটোত আজি কাষ্টাৰ্ড বনাইছে চোৱা তুমি অনা কেৰাহীত ন যদি কাষ্টাৰ্ড খাব বিচাৰে আপোনালোকে তেনেহ'লে এই মেইন ইনগ্ৰেডিয়েণ্টছ হৈছে ইয়াৰ কাষ্টাৰ্ড পাউডাৰ এইটো হৈছে ভেনিলা ফ্লেভাৰ কাষ্টাৰ্ড পাউডাৰ আৰু এইটো দিলেহে ঘন হৈ আহে কাষ্টাৰ্ডটো এইটোৱে হ'ল মেইন ইনগ্ৰেডিয়েণ্টছ গুটি চেনি দি গুটি পেলাই তাৰপাছত কাষ্টাৰ্ড পাউডাৰ ঢালি দিয়া হ'ল এইবিলাক চব ফ্ৰুইটছ মিক্স কৰা হ'ল এইবিলাক ডালিম আপেল কল তাৰপিছত গাখীৰটো অলপ ঠাণ্ডা হ'লে আমো দিম সেইখিনি আইচত থৈ দিয়া যাব আধা ঘণ্টাৰ পিছত খাব পাৰিম যিমান ফ্ৰুটছ আছে ইয়াত ড্ৰাই ফ্ৰুটছো দিয়া হৈছে গোটেইখিনি মিক্স কৰি দিয়া হ'ল এতিয়া কাষ্টাৰ্ডখিনি ফ্ৰিজৰ আইচ বক্সৰ ভিতৰত কিছু সময়ৰ কাৰণে থৈ দিয়া হ'ল এতিয়া মই ৰেডি হ'লো এয়া চাওক পৰ্ক বনাম পৰ্কখিনি বনাম এতিয়া অলপ এক্সট্ৰাকে ভি থৈছো সিফালে অফ কৰো ধনিয়া পাত দিম নে মোৰ মাংস প্ৰায় হৈয়ে গ'ল আৰু মাংস ৰেডি গ্ৰেভিকে বনাইছোঁ এতিয়া অফ কৰাৰ আগে আগে দি দিলোঁ অকণমান ধনিয়া পাত গৰম মছলা নিদিওঁ কাৰণ ইমান গৰমত মাংস খাম দুবিধ মাংস গতিকে ইয়াত আৰু গৰম মছলা নিদিওঁ ইয়াত ফ্লেভাৰটো হ'ব ধনিয়া পাত এই আমাৰ কাষ্টাৰ্ড হ'ল ৰেডি আইচ হৈ গৈছে একদম আহা ইমান আহা কাষ্টাৰ্ড ৰেডি অকণমান নৰ্মেল টেম্পাৰেচাৰত থৈ দে এতিয়া আমি যাব ওলাইছোঁ ঘৰত যাওঁ কিন্তু কি হ'ব পাপটি নাযায় তাই বোলে মাহীয়েকৰ লগত থাকে মই যি তাকো পাহি যাওঁ নাযাওঁ তাই ৰোজা নহা হ'ব লাহে লাহে আমি যাওঁ তুমি যাবা না আমাৰ লগত নোযোৱা নালাগে দিয়া
তেনেহলে ফ্রেন্ডস আজিলে মোর ব্লগটো ইমানতে সামৰিলোঁ বাই।